কোভিড-19 কি হয়? কোভিড-19 হৈছে নোভেল কৰোণা ভাইৰাছৰ দ্বাৰা সৃষ্টি হোৱা এক ৰোগ। ই এক সোঁচৰা বেমাৰ। বৰ্তমানলৈকে সমগ্ৰ বিশ্বত মুঠ 16 লাখ লোক কোভিড-19 আক্ৰান্ত হৈছে আৰু 1 লাখৰো অধিক লোক মৃত্যুমুখত পৰিছে। কোভিড-19 ৰোগৰ লক্ষণসমূহ কি কি? কোভিড-19 সাধাৰণ লক্ষণবোৰ হৈছে জ্বৰ, ভাগৰ লগা, শুকান কাহ, উশাহ নিশাহ লোৱাত কষ্ট হোৱা ইত্যাদি। কিছুমান ৰোগীৰ কাহ বিষ, মূৰৰ বিষ, দুৰ্বল অনুভৱ কৰা, নাক বন্ধ হোৱা, পানী লগা, পাতল পায়খানা হোৱা আদি লক্ষণে দেখা দিব পাৰে। এইবোৰ লক্ষণ সাধাৰণতে মৃদুভাৱে আৰম্ভ হয়। কিছুমান ব্যক্তিৰ গাত এই ভাইৰাছটো থকা স্বত্বেও কোনো লক্ষণে দেখা নিদিব পাৰে, কিন্তু তেওঁলোক এই ৰোগৰ বাহক আৰু আন এজন ব্যক্তিলৈ তেওঁলোকে এই ৰোগৰ সংক্ৰমণ কৰিব পাৰে। বয়সস্থ লোক বা উচ্চ ৰক্তচাপ, হৃদৰোগ, মধুমেহ আক্ৰান্ত লোকক এই ভাইৰাছে বেছি গুৰুতৰভাৱে আক্ৰান্ত কৰাৰ সম্ভাৱনা থাকে। যিসকল লোকৰ গাত কোভিড-19 এই লক্ষণসমূহে দেখা দিয়ে, তেওঁলোকে পলম নকৰি ডাক্তৰী পৰামৰ্শ লোৱা উচিত। কোভিড-19 কেনেকৈ বিয়পে? সাধাৰণতে কোভিড-19 দ্বাৰা আক্ৰান্ত লোকৰ সংস্পৰ্শলৈ অহা ব্যক্তিৰ গালৈ এই ভাইৰাছবিধ সংক্ৰমিত হয়। যদি এই ভাইৰাছ থাকি যোৱা কিবা ঠাই বা বস্তু কোনোবাই হাতেৰে চুৱে আৰু সেই হাতেৰে তেখেতে মুখ, নাক আৰু চকু স্পৰ্শ কৰে, তেতিয়া তেখেতৰ দেহলৈ এই ভাইৰাছ সংক্ৰমিত হ'ব পাৰে। কোভিড-19 আমি কেনেকৈ প্ৰতিৰোধ কৰিব পাৰোঁ? এতিয়ালৈকে কোভিড-19 প্ৰতিৰোধ কৰিব পৰাকৈ কোনো ধৰণৰ প্ৰতিষেধক আৱিষ্কাৰ হোৱা নাই। তেতিয়ালৈকে নিজক আৰু নিজৰ পৰিয়ালক সুৰক্ষিত কৰি ৰাখিবলৈ আপোনাৰ কৰণীয়সমূহ হ'ব এনেধৰণৰ: হাত সঘনাই ধুই থাকিব, সময়ে সময়ে ভালদৰে চাবোন লগাই হাত ধুব, তেনে কৰিলে আপোনাৰ হাতত লাগি থাকিব পৰা ভাইৰাছবোৰ ধ্বংস হ'ব। মুখখন হাতেৰে নুচুব, আমাৰ হাতখন বিভিন্ন ধৰণৰ ঠাই বা বস্তুৰ সংস্পৰ্শলৈ আহে আৰু সেই হাতত যদি ভাইৰাছ লাগি আহে আৰু আপুনি হাতখন মুখলৈ নিয়ে, তাৰে পৰা এই ভাইৰাছ আপোনাৰ দেহলৈ সংক্ৰমিত হ'ব পাৰে। মুখখন ঢাকি ল'ব, কাহোঁতে বা হাঁচি মাৰোঁতে সদায় হাতখন বেঁকা কৰি কিলাকটিৰ ভিতৰৰ ফালে মুখখন গুজি ল'ব, অথবা যদি আপুনি ৰুমাল বা গামোচাজাতীয় কাপোৰ ব্যৱহাৰ কৰে, কাপোৰখন পৰিষ্কাৰ কৰিবলৈ নাপাহৰিব। থু খেকাৰ য'তে ত'তে নেপেলাব। থু খেকাৰ হৈছে কৰোণা ভাইৰাছৰ বাহক। ইয়াৰ দ্বাৰা ভাইৰাছবিধ বিয়পাৰ সম্ভাৱনা থাকে। সামাজিক দূৰত্ব বজাই ৰাখিব। কোভিড-19 আক্ৰান্ত ৰোগীয়ে কাহোঁতে বা হাঁচি মাৰোঁতে ওলোৱা ভাইৰাছ বা বীজাণুসমূহ 1 মিটাৰ দূৰত্বলৈকে প্ৰবাহিত হ'ব পাৰে। সেইবাবে এজনে আনজনৰ পৰা কমেও 1 মিটাৰ বা 3 ফিট আঁতৰত থাকিব লাগে। নিজকে একাষৰীয়া কৰি ৰাখিব। ঘৰৰ ভিতৰত থাকিব। যিমানেই ৰাজহুৱা স্থানৰ পৰা দূৰত থাকে, সিমানেই এই ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা কম থাকিব। যদিহে আপুনি কিবা লাগতিয়াল কাম যেনে খাদ্য বা দৰৱ কিনিবলৈ ওলাই যাবলগীয়া হয়, মাস্ক বা গামোচাজাতীয় কাপোৰেৰে মুখখন ঢাকি যাবলৈ নাপাহৰিব। ঘূৰি অহাৰ পাছত সেই কাপোৰখন ধুবলৈ নাপাহৰিব। যদি আপোনাৰ জ্বৰ, মূৰৰ বিষ বা পানী লগা জাতীয় লক্ষণে গাত দেখা দিয়ে, তৎকালেই আপোনাৰ ওচৰৰ স্বাস্থ্য কেন্দ্ৰত খবৰ দিব আৰু আপুনি সম্পূৰ্ণৰূপে সুস্থ হৈ নুঠাৰলৈকে নিজক পৰিয়ালৰ লোকৰ পৰা দূৰত ৰাখিব। সতৰ্ক হৈ থাকিব। জ্ঞানেই হৈছে শক্তি। এই ভাইৰাছৰ বিষয়ে পঢ়ক। অন্ধবিশ্বাস আৰু ভুৱা বাতৰিৰ বলি নহ'ব। কেৱল বৈজ্ঞানিক চিন্তাধাৰাইহে আমি এই ভাইৰাছক পৰাস্ত কৰিব পাৰিম আৰু আমি সকলোৱে আশাবাদী যে কোভিড-19 পৰাস্ত কৰাত আমি সফল হ'ম।